নমস্কাৰ আপোনালোক সদৌ অতিকে ৰিচেণ্ট কাৰেণ্ট এফেয়াৰ মিনি আম জেট ইউটিউব চেনেলৰ ভিডিঅ'লৈ স্বাগতম জনালোঁ চ' বন্ধু বান্ধৱী অসম চৰকাৰৰ ফালৰ পৰা দুটা বিভাগত ট'টেল বিৰান্নব্বৈটা পোষ্ট মুকলি হৈছে চ' এই প'ষ্টবোৰৰ কাৰণে আপোনালোকে আবেদন অনলাইন মাধ্যমত কৰিব লাগিব আৰু এপ্লিকেশ্যনৰ লাষ্ট ডে'ট ওঠৰ জানুৱাৰী দুহেজাৰ একৈছলৈকে আছে চ' আপোনালোকৰ দুটা ভাগত যিহেতু পদ ভাগ কৰা আছে গতিকে দৰমাহতো আপোনালোকৰ পদ হিচাপত ফেৰি কৰিব চ' আপোনালোকে ভিডিঅ'টোত খবিয়ে খাবেই গোটেইখিনি কথা গম পাই যাব চ' আপোনালোকে ভিডিঅ'টো শেষলৈকে চাওক তাৰ আগতে যদি আপোনালোকে চেনেলটো ছাবস্ক্ৰাইব কৰি লোৱা নাই ছাবস্ক্ৰাইব কৰি ল'ব চ' বন্ধু ন'ল এইখন অফিচিয়েল ন'টিছ এই ন'টিছখন আপোনালোকে চাব পাৰে যে অসম চৰকাৰৰ এ পি এছ চিৰ ফালৰ পৰা এই ন'টিছখন আহিছে আৰু ইয়াত আপোনালোকৰ এটা পদ আছে ৱাটাৰ ৰিচৰ্চ ডিপাৰ্টমেণ্ট মানে জলসম্পদ বিভাগৰ ফালৰ পৰা আছে ইয়াত পদ পদ আছে এইট্টি চেভেনটা আৰু পোষ্টৰ নামটো হৈছে জুনিয়ৰ ইঞ্জিনিয়াৰ চিভিল চ' ইয়াত আপোনালোকে চাব পাৰে যে জেনেৰেল কেণ্ডিডেটৰ কাৰণে ফৰ্টি চেভেনটা আছে তাৰপিছত ৰিজাৰ্ভেশ্যন আছে ওমেন্সৰ কাৰণে ৰিজাৰ্ভেশ্যন আৰু এছ টি এছ টি অ' বি চিৰ কাৰণে কিমানকেইটা ৰিজাৰ্ভেশ্যন আছে আপোনালোকে চাই ল'ব পাৰিব তাৰপিছত ইয়াত দৰমহাটো আপোনালোকে চাব পাৰে যে চৈধ্যৰ পৰা ষাঠি হেজাৰলৈকে গ্ৰেড পে' দিছে আঠ হাজাৰ সাতশ টকাৰ পি বি দুশ টকাৰ দু পি বি টু হিচাপত দিছে আৰু আপোনালোকে ইয়াৰ কাৰণে ইডুকেশ্যনেল কোৱালিফিকেশ্যন যদি আপোনালোকে চাবলৈ যায় ইয়াত কৈছে যে কেণ্ডিডেট মাষ্ট হেভ থ্ৰী ইয়াৰ্ছ ডিপ্ল'মা ই চিভিল ইঞ্জিনিয়াৰিং মানে আপোনালোকৰ তিনি বছৰৰ ডিপ্ল'মা থকা হ'ব লাগিব চিভিল ইঞ্জিনিয়াৰিঙত তেনেহ'লে আপোনালোকে এই পদবোৰ কাৰণে এপ্লাই কৰিব পাৰিব চ' তাৰপিছত আপোনালোকৰ বৰ্ষৰ সীমাটো চাওক জুনিয়ৰ এছিষ্টেণ্ট চিভিলৰ কাৰণে ওঠৰৰ পৰা আইত্ৰিছ বছৰলৈকে আৰু এছ টি এছ চিৰ কাৰণে ৰি ৰিলেক্সেশ্যন যিটো থাকে পাঁচ বছৰ ৰিলেকশ্যন অ' বি চিৰ কাৰণে তিনি বছৰ ৰিলেক্সেশ্যনটো ইয়াত আছে বন্ধু বান্ধৱ এতিয়া যিটো দুই নম্বৰ বিভাগ আছে সেই বিভাগটোৰ যিটো পদৰ নাম আছে সেইটো আছে এনফৰ্ছমেণ্ট ইনপেক্টৰৰ পদ হয় চ' এইটো আপোনালোকৰ আহিছে ট্ৰান্সপ কমিশ্যনেৰেট অফ ট্ৰাঞ্চপৰ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা আহিছে গতিকে আপোনালোকে ইয়াত ট'টেল পদৰ সংখ্যা আছে পাঁচটা আৰু আপোনালোকে কেটেগৰী ৱাইজ কোনটো কেটেগৰীত কিমানটা পদ আছে সেইখিনি আপোনালোকে ইয়াৰ পৰা চাই ল'ব পাৰিব ইয়াৰ কাৰণে আপোনালোকে দৰমহা আপোনালোকৰ দিছে যে বাইছৰ পৰা সাতানব্বৈ হাজাৰ টকা লগতে গ্ৰেড পে' দিছে ন হাজাৰ চাৰিশ টকা পি বি দিছে থ্ৰী পে বি হিচাপত আৰু আপোনালোকে ইলিজিবিলিটিৰ ক্ৰাইটেৰিয়াটো আপোনালোকে চাওক যে আপোনালোকে অসমৰ পি আৰ চি থকা হ'ব লাগিব নহ'লে অসমৰ এমপ্লয়মেণ্ট এক্সেঞ্জত আপোনালোকে ৰেজিষ্ট্ৰেশ্যন কৰা থাকিব লাগিব এই এনফৰ্চমেণ্টৰ পৰ্ডবোৰত এপ্লাই কৰিবৰ কাৰণে আৰু আপোনালোকৰ ইডুকেশ্যনেল কোৱালিফিকেশ্যন যদি চাবলৈ যায় এই গ্ৰেজুৱেট ডিগ্ৰী ইন ছাইন্স আৰ্টছ কমাৰ্চত আপোনালোকে গ্ৰেজুৱেট হ'ব লাগিব আৰু নহ'লে আপোনালোকে যদিহে হায়াৰ ছেকেণ্ডেৰী পাছ কৰিছে আৰু লগতে যদি তিনি বছৰৰ ডিপ্ল'মা অট'মবাইল বা মে মেকানিকেল ইঞ্জিনিয়াৰিং কৰি কৰা আছে তেনেহ'লে আপোনালোকে এই পথবোৰৰ কাৰণে এপ্লাই কৰিব পাৰিব আৰু ইয়াত আপোনালোকৰ এজৰ ৰিলেটেড যিটো আছে সেইটো একৈছৰ পৰা আইত্ৰিছ বছৰলৈকে এজ ৰিলে এইজৰ জেনেৰেল কেন্দ্ৰেটৰসকলৰ কাৰণে আছে আৰু ৰিলেক্সেশ্যন যিটো এছ টি এছ টি অ' বি চিৰ কাৰণে যিটো ৰিলেকচেশ্যন থাকে সেইটো গভমেণ্টৰ ৰোল হিচাপত তিনি বছৰ আৰু পাঁচ বছৰ ৰিলেক্সেশ্যনটো দিয়া আছে চ' এপ্লিকেশ্যনটো কৰিবৰ কাৰণে আপোনালোকে অনলাইন মাধ্যমত এপ্লিকেশ্যন কৰিব লাগিব তাৰ কাৰণে অ এ পি এছ চিৰ অফিচিয়েল ৱেবছাইটলৈ গৈ এপ্লিকেশ্যনটো কৰিব লাগিব ইয়াৰ পিছত আপোনালোকৰ এপ্লিকেশ্যনটো সোতৰ তাৰিখৰ বাৰৰ পৰা ষ্টাৰ্ট হ'ব সোতৰ ডিচেম্বৰৰ পৰা আৰু ওঠৰ জানুৱাৰীলৈকে আপোনালোকে এপ্লিকেশ্যন ডেটবোৰ থাকিব এপ্লিকেশ্যন ফিজ আছে এপ্লিকেশ্যন ফিজটো আপোনালোকে চাওক যে জেনেৰেল কেণ্ডিডেটসকলৰ কাৰণে দুশ পঞ্চাছ টকাকৈ দিব লাগিব আৰু লগতে আপোনালোকৰ তাৰ প্ৰচেচিং চাৰ্জ থাকি কেনে ট'টেল হ'ব দুশ পঁচাশী দশমিক চল্লিছ পইচা আৰু লগতে এছ টি এছ চি অ' বি চি এম অ' বি চিৰ কাৰণে এশ পঁচাশী টকা বি পি এল আৰু পি ডব্লিউ ডি অকলৰ কাৰণে পঁয়ত্ৰিছ টকা চল্লিছ পইচাকৈ আপোনালোকে এপ্লিকেশ্যন ফিজ দিব লাগিব চ' এপ্লাই কৰিবৰ কাৰণে মই আপোনালোকক ক'লোঁ যে এ পি এছ চিৰ যিটো ৱেবছাইট আছে সেই ৱেপএছ চিৰ অফিচৰ ৱেবছাইটলৈ গৈ অনলাইন মাধ্যমত এপ্লিকেশ্যনবোৰ কৰিব লাগিব চ' এইকেইটা দুটা বিভাগত আপোনালোকৰ ট্ৰা ট্ৰা ৱাটাৰ জলসম্পদ বিভাগ আৰু ট্ৰাঞ্চপৰ্ট ডিপাৰ্টমেণ্টৰ ফালৰ পৰা ট'টেল বিৰান্নব্বৈটা পদ আহিছিলে চ' এই পদবোৰৰ কাৰণে আপোনালোকে যদি এপ্লাই কৰিব বিচাৰে তেনেহ'লে এপ্লাই কৰিব পাৰিব আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো ভাল পাইছে আৰু নিধৰণৰ ভিডিঅ' আগলৈ পাই থাকিব কাৰণে আপোনালোকে চেনেলটো ছাবস্ক্ৰাই কৰি ল'ব সেইবাবে শ্বেয়াৰ কৰিব আজিলৈ ভিডিঅ'টো ইমানেই সন্ত্ৰম কৰিছোঁ আপোনালোকে বহুত থেংক ইউ ধন্যবাদ